আৰু এয়া ফাইনেলি তিল পিঠা বনি গ'ল। এয়া হাতত দেখিছে। আপোনালোকে এতিয়া ঘৰত বনাই খাব পাৰে আৰু কেৱল বিহু বুলিয়ে নহয় প্ৰটিনযুক্ত হয়। তেল পিঠাৰ বহুত গুণাগুণ আছে। স্বাগতম জনাইছো জীৱনৰ বাৰ্তা ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ' লৈ। এতিয়া মই কি কৰি থকা হৈছে আপোনালোকক দেখাম। চাউল খুন্দি থকা হৈছে ৱালত, দেখিছে বৰা চাউল। আন্ধাৰ হৈছে আৰু ৰুমটো আন্ধাৰ। পাকঘৰত আছো যিহেতু এই তিল পিঠা এইফালে চালনীয়া চালি আছে। ৱালত যিখিনি খুন্দা হৈছে সেইখিনি আকৌ এইদৰে চালনীয়া চলা হৈছে দেখিছে। সুন্দৰকৈ মই বেক কেমেৰা দি দেখাইছো ৰ'ব। পুৰা পিঠা চিঠা খোলাত লাগি আছে আৰু এইফালে চালিছে। ঢেঁকী ব্যৱহাৰ কৰিছিলে, আজিকালি দেখোন এয়া ৱাল ব্যৱহাৰ কৰে দেখিছে। ইয়াৰ পৰিৱৰ্তন চালনীয়ে ধুনীয়াকে তাইদৰে চলা হৈছে, কিয়নো মিহি অংশ খিনি তলত যাব আৰু যিখিনি ভালদৰে মিহি হোৱা নাই মানে সেইখিনি আকৌ ৱালত দি খুন্দা হ'ব। এয়া দেখি আছে এই আমাৰ বেটীও আহিছে তিল পিঠা বনাবলৈ। বেটী বনাবা নেকি তিল পিঠা? তুমি শিকি লোৱা দেই, এতিয়া শিকি লোৱা, চাই লোৱা। ডাঙৰ হলে বনাব লাগিব নহয়, হয় নাই? পিঠা এইয়া তিল ভাজি থকা হৈছে আৰু এয়া পাপা, এয়া ভন্টি। এইয়া তিল পিঠা বনিব এতিয়া অলপ পিছতে। চেনি খিনি ক'ত? চেনি নহয়, গুড় দিব। গুড় সানিব তেতিয়া তিল দিব। চেনি নিদিয়ে ন, গুড় দিয়ে। চেনিও দিয়ে কিন্তু গুড়ে দিব। এইয়া পিঠা ৰেডি হৈ গ'ল অলৰেডি। অলপ পিছতে আপোনালোকক দেখাম তিল পিঠা বনোৱাৰ দৃশ্য। চাই থাকিব ভিডিঅ'টো। এয়া পাপা আছে, পাপাই মানে অলপ হেল্প কৰি দিছে। জুইটো অলপ জ্বলাই দিব লাগে নেকি? আৰু এইজনী আমাৰ বেটী, আমাৰ ধুন বেটী। আৰু এইয়া গুড় কাটি থকা হৈছে দেখিছে। তিল পিঠাৰ বাবে গুড় কাটি থকা হৈছে। খন্তেক সময়ৰ পিছতে মানে ইয়াতে তিল পিঠা পুৰা হ'ব। আপোনালোকক দেখাই থাকিম, চাই থাকিব ভিডিঅ'টো। যোগাৰ চলি আছে তিল পিঠাৰ বাবে, যা যোগাৰ কৰি থকা হৈছে। এতিয়া মই আপোনালোকক হৈছে নাৰিকলৰ গুড়া, এইখিনি দেখিছে নাৰিকলৰ গুড়া বা গুড়ি। তাৰপিছত এয়া দেখিছে ইয়াত তিলৰ গুড়া সুন্দৰকৈ ভাজি লোৱা হৈছে এইবিলাক। তাৰপিছত এয়া দেখিছে গুড় কাটি থকা হৈছে। খন্তেক সময়ৰ পিছতে এই জুই কুৰা দেখিছে, ইয়াতে মানে তিল পিঠা পুৰা হ'ব। আৰু আমি আছো আমাৰ য'ত নেকি জুহালত আছো, জুই ধৰো য'ত, তাত বহি আছো। ইয়াতে ধুনীয়াকে জুই তাত লৈ খন্তেক সময়ৰ পিছতে ইয়াতে তিল পিঠা বনোৱা হ'ব। সকলোখিনি দেখাই থাকিম তিল পিঠা কেনেকৈ বনোৱা হ'ব। আমন্ত্ৰিত অতিথি তিল পিঠা বনাব, সকলোবিলাক দেখাই থাকিম, চাই থাকিব। ভিডিঅ'টো ধামাকা হ'ব, ভিডিঅ'টো আঁতৰি নাযাব, সকলোখিনি দেখাই থাকিম। আৰু এয়া দেখিছে ফাইনেলি তিল পিঠা বনি আছে, দেখিবলৈ পাইছে তিল পিঠা বনি আছে। এইফালে আছে তিলৰ গুড়া, তিলৰ গুড়ি আৰু কি আছে তাত? এইফালে তিলৰ গুড়ি, গুড়, নাৰিকল মিক্স কৰি এইফালে এইখিনি পিঠা দেখিছে। ইয়াৰ পৰা পিঠা দি এনেদৰে তিল পিঠা বনাই থকা হৈছে। ইয়াত দেখিবলৈ পাইছে ইতিমধ্যে 10-15টা মান বনি গৈছে অলৰেডি। সুন্দৰ দেখিছে। এয়া এই টাৱাৰখন পুৰা তলত জুই দি গৰম কৰি লোৱা হৈছে এইদৰে। আৰু এয়া ভণ্টিয়ে বনাই আছে। প্ৰথমে ইয়াৰ পৰা এইদৰে পিঠা দিয়া হৈছে আৰু পিঠাৰ তিলৰ গুড়ি, নাৰিকলৰ গুড়ি আৰু গুড় মিশ্ৰণ ভিতৰৰ ভাগত দিয়া হৈছে দেখিছে। সুন্দৰকৈ তিলৰ পিঠা বনাই থকা হৈছে। এয়াই আৰু ফাইনেলি আপোনালোকক তিলৰ পিঠা বনোৱা দেখালো। ভিডিঅ'টো চাই কেনে পালে জনাব আৰু খাইও দেখাম অলপ সময়ৰ পিছত। এতিয়া গৰম হৈ আছে, অলপ সময়ৰ পিছত খাম বাৰু। টেষ্ট কৰি দিওঁ।
প্ৰথমে মই টেষ্ট কৰি চাওঁ দেই। খুব মজা হৈছে, বঢ়িয়া হৈছে। পাপা কেনেকুৱা হৈছে পিঠা? বহুত মজা, একদম বেষ্ট, ইমান ভাল লাগিছে। নেকি পিঠা সম্পৰ্কত কিবা ক'ব নেকি? পিঠা আমাৰ পৰম্পৰা হ'ল বিহুৰ, আমি বহাগ বিহুতো তিল পিঠা, ঘিলা পিঠা, চুঙা পিঠা, টেকেলি পিঠা ইত্যাদি আমি বনাও। আৰু এতিয়া আমি দিবৰ বাবে কিন্তু এইদৰে বিহুতে যে খাব লাগিব এইটো নহয়। আৰু নিজেও ঘৰত বনাই এটা কথা, এতিয়া মাঘৰ বিহুটো হ'ল আমাৰ ভোগালী বিহু। আমি বহুত ধৰণৰ পিঠা পনা, আলু কচু, নানা ধৰণৰ বস্তু বনাই আমি ভোগ কৰিব পাৰো। গতিকে আমি অকল বিহুতে যে বনাম সেইটো কথা নহয়, আমি বিহু দুদিনৰ পিছতো বনাম। আৰু যিটো পিঠা ধন্যবাদ। এনজয় কৰক, আপোনালোকে ঘৰত বনাই খাব পাৰে। আৰু কেৱল বিহু বুলিয়ে নহয়, প্ৰটিনযুক্ত হয়। তেল পিঠাৰ বহুত গুণাগুণ আছে। মই অলপ দিনৰ আগতে পূৰ্বাঞ্চল অসমৰ ভিডিঅ' এটা চাইছিলোঁ। আৰু যি কি নহওক ইয়াৰো মহত্ব আছে তিল পিঠাৰ। মই ইমান বিশেষজ্ঞ নহয় সেই বিষয়ে, মই নাজানো, চায়েন্সৰ নহয় যিহেতু। যি কি নহওক এনে আমি বনাই খোৱা নহয় ঘৰত, বিহুৰ সময়তে এইবিলাক যা যোগাৰ কৰা হয়। মই ভাবো এইবিলাক মাজে সময়ে বনাই থাকিব লাগে, খাব লাগে। অসমীয়া পৰিচয় হয় এইবিলাক, পৰম্পৰাগত। এয়া আমাৰ সংস্কৃতিৰ ভিতৰতে পৰে খাদ্য সম্ভাৰৰ। গতিকে এনেধৰণৰ সংস্কৃতিমূলীয় বা আমাৰ থলুৱা খাদ্যসমূহ, থলুৱা পিঠা হওক বা বিভিন্ন ধৰণৰ তেনেকুৱা ধৰণৰ খাদ্য সম্ভাৰসমূহ আমি জীয়াই ৰাখিব লাগিব। তিল পিঠা আমাৰ বিহুৰ লগত জড়িত। তিল পিঠা, ঘিলা পিঠা, বৰ পিঠা, কিবা কিবি আছে, ঠেকেচা পিঠা, ধেৰ ইত্যাদি ইত্যাদি নাম আছে বহুত ধৰণৰ। এইফালে পাপাই কৈ আছে, সেইফালে পাদু এজনে কৰি আছে। টেকেলি পিঠা, ঠেকেচা পিঠা, বৰ পিঠা, আপোনালোকে নাম শুনিছেই। ঠিক তেনেদৰে তিল পিঠা হৈছে আমাৰ অসমীয়া বিহুৰ লগত জড়িত। প্ৰত্যেকৰ ঘৰতে বিহুৰ দিনত পাবই। আৰু যি কি নহওক বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, ইমানতে আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছো। পৰৱৰ্তী সময়ত এনেধৰণৰ ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াই দিবলৈ চেষ্টা কৰিম। গতিকে মোৰ এই চেনেলটো যিসকলে নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব। আজিলৈ বাই, ধন্যবাদ।